নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ নতুন ভিডিঅ'লৈ তথা আমাৰ এই ইউটিউব চেনেললৈ, য'ত আমি সদায় কিছুমান ৰাশিফল সম্বন্ধীয় ভিডিঅ' আলোচনা কৰোঁ। বৰকজন আজি ভিডিঅ' আহি লওঁ 17 মাৰ্চ তাৰিখে কোনকেইটা ৰাশিৰ ভাগ্য খুলিব গৈছে আৰু তেওঁলোকৰ ভাগ্যফল কেনেকুৱা হ'ব। আৰু তাৰ লগতে আপোনালোকক অনুৰোধ জনাই থওঁ যে আমাৰ চেনেলটো যদি ভিডিঅ'বিলাক ভাল পায় তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰটো কৰিবই আৰু এনেধৰণৰ ভিডিঅ' সদায় পাবলৈ আৰু ৰাশিফল সম্বন্ধীয় ভিডিঅ' পোনপ্ৰথমে আমাৰ চেনেলত পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। আহক এতিয়া আমি মোৰ ভিডিঅ'লৈ আগবাঢ়ি যাওঁ। বৰ্ণনবীসকল, 17 মাৰ্চ 2021 চনত কেইটামান ৰাশিৰ বিশেষ ধৰণৰ ভাগ্য জ্বলিব গৈছে। এওঁলোকৰ ভাগ্য সুপ্ৰসন্ন হ'ব, যাৰ বাবে এওঁলোকে জীৱনত বিশেষ উন্নতি লাভ কৰিব, আশানুৰূপ ফল লাভ কৰিব, যতে হাত দিব তাতে সফলতা লাভ কৰিব। চাকৰি, ব্যৱসায়, আৰ্থিক অৱস্থা আদি উন্নত হ'ব। স্বাস্থ্য, প্ৰেম, পৰ দাম্পত্য আদিও যথেষ্ট উন্নত হোৱা দেখা যায়। শিক্ষা, কেৰিয়াৰৰ দিশতো যথেষ্ট উন্নত হ'ব। এই বিশেষভাৱে ভাগ্য জ্বলি উঠা ৰাশিকেইটা হৈছে মেষ, ধনু, মিথুন, তুলা, কন্যা, বৃশ্চিক আৰু কুম্ভ ৰাশি। পুনৰবাৰ কল, এইকেইটা হৈছে প্ৰধান ৰাশি যিকেইটা ভাগ্য খুলিব গৈ আছে 17 মাৰ্চ তাৰিখে আৰু লোকৰ ভাগ্য সুপ্ৰসন্ন হ'ব। যদি ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু সদায় দৰে ৰাশিফল সম্বন্ধীয় ভিডিঅ' পোনপ্ৰথমে আমাৰ চেনেলত পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।